পঁচিছ ত্ৰিছ বছৰ আগতে তেওঁ কোনো কাৰণ নোহোৱাকৈ উলিয়াই দিলে চাকৰিৰ পৰা। তেওঁ লেবাৰ কোৰ্টত গ'ল, লেবাৰ কোৰ্টে ভাৰ্ডিক্ট দিলে যে তেওঁ যিটো ছুপাৰেনুৱেশ্যন মানে এইটো অৱসৰৰ বয়সলৈকে 25 লাখ সমথিং হয়, সেই পইচাটো দিবলৈ ক'লে। তাৰ এগেইনষ্টত বাগানে হাইকোৰ্ট গ'ল, হাইকোৰ্টে সেইটো ৰিজেক্ট কৰি দিলে, ক'লে যে নাই লেবাৰ কোৰ্টে যিটো কৈছে সেইটো দিবই লাগিব। এতিয়াতো এডজুকেশ্যন কেছটো লেবাৰ কোৰ্টত হ'ব নোৱাৰে, সেই এডজুকেশ্যন কেছটো চিভিল জাজ চৰাইদেউত হ'ল। আৰু তাত বাগানৰ এডভকেটো পূৰা যুঁজিলে যে এইটো মানে বহুত দিশত চব ৰিজেক্ট কৰি দিবলৈ ক'লে। এইটো বাগানৰ এডভকেটে ডেৰ মাহ আগতেই জানে, যদি তেওঁলোকৰ দৰকাৰ আছিল তেওঁ অনাৰেবল হাইকোৰ্টত গৈ ষ্টে অৰ্ডাৰ আনিব লাগিছিল।